রগা কই বামুনটি খুজকারে খর পিছফালে দেখি আইছো বাহর তলত ঘর কি হব পারে কি প্রাণী জলে কিন্তু পুরি হেক ন হয় ও ভাই আজ দেও রে আজ তোরা কম পাইছো তুমি কি কইছা না চিন্তা করি কব লইব না মই হিন্দি ইয়া ইংলিশ মে বল সকতা হে নাম তো বরখা ব্রাগো হয় রুনা লস্কর আচ্ছা এনেকুৱা কি বস্তু আছে যেটো আমাৰ নাকৰ তলত আৰু মুখৰ ওপৰত থাকে নাকৰ তলত মুখৰ ওপৰত এইখিনি পৰ্চনটো কি কয় নাজানো নহয় কি থাকে ন নাকৰ তলত মুখৰ ওপৰত উট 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 আৰু অকণ ভাবকচোন কিবা হ'ব পাৰে আৰু কি হ'ব পাৰে হা দাঁত দাঁত দাঁতৰ মুখৰ ভিতৰত থাকিব ন আৰু কি হ'ব পাৰে এনেকুৱা কি বস্তু আছে যিটো নাকৰ তলত আৰু মুখৰ ওপৰত থাকে মই কৈ দিওঁ দাড়ি আপোনাৰ নাম অনিৰ্বাণ পাবেল চিৰঞ্জিত ঠিক আছে আপুনি ধেমালি হিচাপে এটা কৰিব হা কি প্ৰাণী জ্বলে কিন্তু পুৰি শেষ নহয় প্ৰাণী আছে জ্বলে কিন্তু পুৰি শেষ নহয় আপুনি প্ৰাণী হ'ব মানে সৰু প্ৰাণী যিটো জ্বলে কিন্তু হিন্দী ৱৰ্ড এছামিজ ৱৰ্ড এছামিজ ক'লেও হ'ব এছামিজটো মই নাজানো মই হিন্দী ইয়া ইংলিছ মে বল সকতা হে নো আইডিয়া জোনাকী বৰুৱা পোহৰ থাকে সেইটো কৈছে আৰু নামটো আপোনাৰ চিত্ৰাংগী হিলদেৱী মিধি হৰ্ষিতা মিধি এটি এনেকুৱা পতংগৰ নাম কওক যাৰ প্ৰথম আখৰটো কাটি দিলে উপাধি হয় পানী হয় উপাধি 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 হয় পতংগ ন আকৌ এবাৰ কৰিছোঁ মই এটি পতংগৰ নাম কওক ভাবি চিন্তি যাৰ প্ৰথম আখৰটো কাটি দিলে হয় উপাধি মানে নামৰ প্ৰথম আখৰটো কাটি দিলে উপাধি হ'ব গৈ অকণ ভাবকচোন এনেকুৱা কি পোক হ'ব পাৰে যাৰ প্ৰথম আখৰটো কাটি দিলে পিছত উপাধি হৈ গৈ তাকেতো গম পাইছোঁ তুমি কি কৈছা অলপ চিন্তা কৰি ক'ব লাগিব নহয় অকণ চিন্তা কৰোঁ আমাৰ সময়ত টাইম আছে আমাৰ ইনচেক্টৰ ভিতৰত পৰিবতো এইটো বস্তুটো ইনচেক্টত হ'লে কি হ'ব আহিছে নেকি কিবা মনলৈ নাই কোৱা নাই মই কৈ দিওঁ গোবৰুৱা এটা যে পোক আছে কলা কলা গোবৰ গোবৰুৱা গোবৰ কলা ৰঙৰ আৰু কাটি দিলে বৰুৱা হৈ যায় বৰুৱা হৈ যায় বৰুৱা হৈ আপোনাৰ নাম মোৰ নাম মেহদি হাছান হয় ঠিক আছে ধেমালি হিচাপে এটা কৰিব আপুনি হা এনেকুৱা কি গান আছে যিটো গায়কে লিখিব নোৱাৰে আকৌ গাব নোৱাৰে এনেকুৱা কি গান যিটো গায়কে লিখিব নোৱাৰে গাব নোৱাৰে এনেকুৱা কি গান আছে মই অলপ শুৱালাকৈ কৈ দি আছোঁ কি গান আছে যিটো গায়কে গীতিকাৰে লিখিব নোৱাৰে এইটোতো নোৱাৰিলোঁ মই আচ্ছা ধেমালি হিচাপে এটা কৰিব গান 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 কি গান আছে যিটো গায়কে গীতিকাৰে লিখিব নোৱাৰে অ' ভাই আজ দেও ৰে আজ তোৰা তো মোক যে এনচাৰটো বল দো ঠিক আছে মোৰ নহ'ল
অলপমান হিন্ট চিন কিবা দিলে আপুনি? হিন্ট মানে গান, মানে গানে আৰু যাই গান লাগি আছে তাতে, মানে কওঁতে গান বুলিয়ে কওঁ আমি। হিন্ট মানে দিলে গোটেইখিনি গমে পাই যাব ন আপুনি, একো নাথাকিব তাৰপিছত। নাই নোৱাৰিলোঁ মই, মই কৈ দিওঁ, কৈ দিওঁ মেচিন গান, মেচিন গান ৰগাকৈ বামুণটি খোজকাঢ়ে ঘৰ, পিছফালে দেখি আহিছো বাঁহৰ তলত ঘৰ, কি হ'ব পাৰে? ৰঙাকৈ বামুণটি খোজকাঢ়ে ঘৰ, পিছফালে দেখি আহিছো বাঁহৰ তলত ঘৰ, অকণ ভাবকচোন, পিছফালে বাঁহৰ তলত কি হ'ব পাৰে?